অর্জুনটো নাই মৰা, কিন্তু কৰ্ণহে মৰিছিলে। কৰ্ণ কেনেকৈ মৰিছিলে? অভিমন্যু মৰা কাৰণে, কিন্তু অভিমন্যু কেনেকৈ মৰিলে? অভিমন্যু নিজেই মৰিব লাগিছিলে, কিন্তু অৰ্জুন আছেনে নহয় সেইকাৰণে অভিমন্যু মাৰিব নালাগিছিলে। হয়, দৈত্যধনৰ ভৰি ভাঙিলে ভীমে। বেয়া কথা হ'ল দৈত্যধনৰ, শুকুনিকটো মই মাৰি পেলালে, হয়নে? তেতিয়াতো শুকুনি কেনেকৈ মৰিব? নমৰে নহয় শুকুনি, হৰদেৱেহে মাৰি পেলাইছিলে শুকুনিক। চবেই মাৰিলে শুকুনিক, অকল ভীমে দৈত্যধনক অকলেই মাৰিলে। দৈত্যধন পানীত লুকাই আছিলে, আকৌ উঠি আহিছে, আকৌ ভৰিটো ভাঙিছে গতাটোৱে পেলাই। দোকানখনত ভীমেই মাৰিছিলে, বুকুখন থলিছিলে, হাতটো চিঙিছিলে, হানি নিদিলে দৈত্যধনৰ ভৰি, তেতিয়াহে ভাঙিছিলে। কিন্তু এটা ভৰি ভাঙিলে কি হ'ব? দুইটা ভৰি ভাঙিলে হ'ব? কৰ্ণকটো ডিঙিলে, কাৰ মাৰি দিলে? অৰ্জুনে ভাবিছিলে পেটত মাৰোঁ বুলি, তাৰপৰা গৈ পেলাই কৰ্ণ ডিঙি তোমালৈকে, তেতিয়াতো বেয়া কথা হ'ল নহয়। অৰ্জুনৰ ককায়েকহে আছিলে, আৰু ভীষ্মৰ ককায়েক আছিলে। ভীষ্ম মৰিলে, কৰ্ণ মৰিলে, এতিয়া কোন থাকিব? অস্বস্থমা দৈত্যধন শুকুনি থাকিব, তেতিয়াতো কেনেকৈ হ'ব? ভীষ্ম মাৰিলে কাৰ গোটেই সোপা, ভৰি পেট চব, চবেই মাৰিলে ভীষ্মক, চবেই, একদম চবেই, ইমান সোপা, চবে কান্দিলে, একদম চবে কান্দিলে। কথাখিনি মানে কি হয়, সি মোবাইলত চাই, আৰু প্লাছ আপোনাৰ মহাভাৰত যে টিভিত দি আছে, ষ্টাৰ প্লাছত দি আছে বা ডি ডি নেশ্যনেলত দি আছে, সেই মহাভাৰত সি সন্ধিয়া সময়তে ককাকৰ লগত মাজে মাজে চাই থাকে। তাৰপাছতে সেইবোৰ চাই পেলাই সি নিজে আয়ত্ত কৰি লৈছে কথাবিলাক, আৰু সেই আয়ত্ত কৰি লোৱা কথাটো ভাবি দেখি পেলাই মই নিজে আচৰিত হৈছিলোঁ সেইদিনাখন। সেইদিনাখন আচলতে মোক সি আহি পেলাই মানে কৈ আছিলে, কৈ থকা দেখি পেলাই মই ভাবিছোঁ যে সি এইবোৰ কথা ক'ত জানে, কেনেকৈ জানে। মই নিজে আচৰিত হৈ পেলাই অকণমান ভিডিঅ' এটা কৰি পেলাই একচুৱেলি মই মানে হোৱাটছএপৰ গ্ৰুপত দিবলৈ দিছিলোঁ, তাৰপিছতে ফেচবুকত ওলাই গ'লগৈ, মানে পুৰা ভাইৰেল হৈ গ'ল, প্ৰায় 200K এতিয়ালৈকে বৰ্তমানলৈকে ভিউৱাৰ্ছ হৈ গ'ল। বিভিন্ন ঠাইৰ পৰা মোলৈ ফোন আহিছে, তাৰপিছত ভিডিঅ'টো বিচাৰি বিচাৰি বিভিন্ন ঠাইৰ পৰা মোলৈ তাক হেৰি কৰিছে, শুভেচ্ছা জনাইছে। তাৰ বাবে সকলোকে ধন্যবাদ জনাইছোঁ, তাকে যাতে উজ্জ্বল ভৱিষ্যতটো উজ্জ্বল হয়, তাৰ বাবে আমি আপোনালোকৰ পৰা সকলোকে পৰা আশীৰ্বাদ বিচাৰি, মানে কি হয় সৰুৰ পৰা সি ভাওনাৰ বস্তুটো মোবাইলত অকল ভাওনা চোৱা, আপোনাৰ ভাওনা কৰিবলৈ বিচৰা, তেনেকুৱাবিলাকৰ ক্ষেত্ৰতে সি মানে সাংস্কৃতিক দিশটোৰ লগত পুৰাকৈ জড়িত হৈ থাকিব বিচাৰে মানে। আৰু বাকী খেলা ধূলা তাৰ লগতে ধৰি লওক কাৰ্টুন চোৱাৰ পৰা ধৰি পেলাই সি সকলোখিনিয়ে কৰে বাৰু, প্ৰায় জানাই মানে সি কাম এতিয়া বৰ্তমানলৈকে।